Hey guys, welcome back to my YouTube channel Joyshree Baruah. Aru aji moi banam posola. Aita je di puthesle gao pura. So posola bakoli ki dokha bhal dore moi kati lolu. Eta dhuilo. Tar pisot kahi khonote thoi enekoi gul gul koi katim. Hatot thoyu katibo pare kintu hatot le katile je olop athatu lagi lagi je hatot be akhanti lage. So moi enke kahi thoi gul gul koi kati lolu. Esa video to. এসক হাতত লৈ এনেকৈ কাটিব পাৰে কিন্তু এনেকৈ কাটিলে যে হাতত আঠা লাগি লাগি যায় অখান্তি লাগে অলপ আৰু আমাৰ পচলাখিনি কাটি হৈ গল ধুই লম এতিয়া পচলাখিনি ভালদৰে মই ডাঙৰ গামলা এটা লৈ লৈছো এটা অলপ ইজি হ'ব ধুবলৈ খুচিবলৈ ধুই লৈছো তাৰ পিছত পচলাখিনি ভালদৰে খুচিব এনেকৈ যাতে হৰু হৰু পিছেছ হৈ যায় এনেদৰে খুচিব তার পিছত হৈ গলে খিনি খসি পিনে এতিয়া নিমখ হলব এড কৰি পিনে আকো এবাৰ মিহলাই দিব খসিব এনে কৈ তার পিছত আধা ঘণ্টা নহলে 20 মিনিট মানৰ কাৰণে ভালদৰে পচলাখিনি এনেদৰে ঢাকি পিনে থৈ দিব পচলাখিনি হোৱা লৈকে এফালে আমঠু আৰু লিভাৰ বইল কৰিলো একচুয়ালি পচলা লগত পেটু খাই বেছি ভাল লাগে মাছৰ পেটু বা বয়লাৰ পেটু হাঁহৰ পেটু কুকুৰা পেটু খাই বেছি ভাল লাগে কিন্তু কোটনো পামিতা মই পেটু সো মাক আমঠুৱে আনিব কলো আমঠু আৰু লিভাৰ কাটিছো লিভাৰ এয়া হৈ গল মোৰ আমঠু কাটি আৰু আধা ঘণ্টা হৈ গল এখিনি পচলাখিনি আকৌ এবাৰ ভালদৰে এনেকৈ খচি ল'ব তাৰ পিছত পচলাখিনি এনেদৰে লৈ পিনে ভালদৰে চেপি ল'ব এনেকৈ এনেকৈ চেপি চেপি চেপাৰেট কৰি ল'ব পানীখিনিৰ পৰা পচলাখিনি এয়া চাওক পচলাখিনি কেনেকৈ সৰু সৰু পিছেছ হৈ গ'ল আহক এতিয়া পচলাখিনি বনাওঁ কাৰাহীটো গৰম হ'ল তেল লৈছোঁ মই ইউজ কৰিছোঁ সাফোলা অইল এয়া জিৰা এয়া ধনিয়া চিডছ আজৱাইন চিডছ অলপ ব্ৰাউন কালাৰটো হওক তাৰপিছত এড কৰিম পিঁয়াজ এইখিনি পিঁয়াজ লৰাব ভালদৰে পিঁয়াজখিনি এতিয়া মই এড কৰিছো বুট জলকীয়া মেইন পচলাত পচলাত অলপ জলাটো বেছি হলে খাই এনেই কিবা এটা ভাল লাগে আৰু গাঁও বিয়াচিয়াবোৰ আপোনালোকে যদি যায় চাবচোন পচলাটো খাই ইমান ভাল লাগে তাত পেটু চেটু দি বনাই যে জলকীয়াটো বহুত হয় আৰু এয়া নহৰু নহৰু মই মিক্সিত পিছা নাই হাতেৰে খুন্দি দিছোঁ খুন্দুনাত লৰাই ল'ব এনেকৈ অলপ দেৰি তাৰপিছত এড কৰিম এতিয়া মচলাবোৰ এয়া হালধি জুমে নহৈছিলে এ হালধি তাৰপিছত এইখিনি হৈছে গৰম মছলা এইখিনি ধনিয়া পাউডাৰ মানে মিক্স আছে লং ইলাইচি এইবিলাক চব মিক্স আছে তাত আৰু এইখিনি হৈছে লাল মিৰ্চ আকৌ লৰাব ভালদৰে এনেদৰে চাওক এতিয়া এড এড কৰি দিম আমঠু আৰু লিভাৰৰ সৰু সৰু পিচ কেইপিচ আকৌ লৰাব ভালদৰে এনেকৈ আৰু ন আপোনালোকে যদি আমঠু নাপায় বজাৰত তেতিয়া মাংসৰ লগতো বনাব পাৰে মাংসৰ লগতো খাই ভালেই লাগে ইমান বেয়া নালাগে কিন্তু আমঠু নহ'লে পেটু হ'লে খাই আৰু বেছি ভাল লাগে বহুত টেষ্টি লাগে টেষ্টটো চ' এতিয়া অলপ সিজিছে মোৰ লিভাৰ কেইপিচ এতিয়া এড এড কৰি দিম পচলাখিনি অলপ অলপ লৈ পিনে এড কৰিব এনেকৈ আকৌ লৰাব ভালদৰে আৰু ভাবিছোঁ চাগে নিমখ যে দিয়া নাই কিয় দিয়া নাই মই নিমখটোকে নিদিওঁ একদম লাষ্টত দিম নিমখ এতিয়া দিম নিমখ আকৌ লৰাব ভালদৰে তাৰপিছত এতিয়া এড এড কৰিব বিলাহী অকণমানতে লৰাই লওক ভালদৰে এনেকৈ গোটেইখিনি মিক্স কৰি লওক তাৰপিছত এড কৰিম বিলাহী
বিলাহীখিনি আপোনালোকে তেলতো দিব পাৰে কিন্তু তেলত বিলাহী দিলে কি হয় পানী পানী নিচিনা হৈ যায় মানে অলপ মানে মছলা চছলা সব বিলাহীটোৱে লৈ লৈ যায় তো সেইকাৰণে বিলাহীটো চেষ্টা কৰিব লাষ্টত দিবলৈ আৰু এতিয়া এইখিনি ভালদৰে লৰাই ল'ম আৰু গেছৰ ফ্লেমটো যে মিডিয়াম নকৰিব যেতিয়া ষ্টাৰ্টিঙত যেতিয়া মানে তাৰকাটো মাৰে সেইটো সময়ত গেছৰ ফ্লেমটো হাই কৰি থ'ব আৰু সিজা সময়ত গেছৰ ফ্লেমটো ল' কৰি ল'ব আৰু এয়া চাওক মোৰ পচলা ৰেডি মই এতিয়া উলিয়াই লওঁ বাতিটোত এয়া চাওক পচলা একদম ৰেডি খাবলৈ বহুতে টেষ্টি হ'ল আপোনালোকে ৰেচিপিটো ট্ৰাই কৰিব এণ্ড ভিডিঅ'টো শেষৰলৈকে চোৱা কাৰণ থেংক ইউ চ' মাছ কিপ ছাপৰ্টিং গাইজ বাই বাই